হয় এইটো কথা হয় যে আমাৰ শিশুৰ এডমিশ্যন অলপ বৃদ্ধি পাইছে, কিন্তু ষ্টেটাছটো আপুনি যিহেতু সুধিছে আটাইখিনি শিশুৱে সংকটমুক্ত হৈছে। এতিয়া ট্ৰিটমেণ্ট পোৱাৰ পিছত আটাইখিনি শিশুৱে সংকটমুক্ত হৈছে, মেইনলি ইহঁতে ব্ৰংকিঅলাইটিছ যিটো শিশুৰ ভাইৰাছজনিত বেমাৰ, ৰেছপিৰেটৰী ট্ৰেক্টৰ বেমাৰ, তাৰপিছত নিমনিয়া, বেক্টেৰিয়েল ইনফেকশ্যন অফ দ্য লাংছ, হাওফাৰ শিশুৰ বেক্টেৰিয়াজনিত বেমাৰ, আৰু এজমা যিটো হাপানী বুলি কয়, এই তিনিটা মেইনলি ৰোগত আক্ৰান্ত হৈছে। কিছুমান জ্বৰ আৰু আপাৰ ৰেছপিৰেটৰী ইনফেকশ্যন, কাহ, চৰ্দি জ্বৰো এডমিট হৈছে। তো আটাইখিনি শিশু বৰ্তমান সুস্থিৰ হৈ আছে। পৰিসংখ্যা আমাৰ সোমবাৰে ৰাতিপুৱা 8টা বজাৰ পৰা মঙলবাৰে ৰাতিপুৱা 8টা বজালৈকে 24 ঘণ্টা টোটেল 36টা এডমিট হৈছে। তাৰে ভিতৰত 25টা শ্বাস প্ৰশ্বাসজনিত বেমাৰৰ কাৰণে এডমিট হৈছিলে, আৰু মঙলবাৰে এই পৰিসংখ্যাটো টোটেল 18টা এডমিট হৈছিলে, তাৰে ভিতৰত 8টা, তাৰমানে মোৰ দেন ওৱান থাৰ্ড শিশু যেনেকৈ যিমান এডমিশ্যন হয়, আমাৰ ধৰক শিশুটো বিভিন্ন কাৰণত এডমিশ্যন হয়, কিছুমান কিডনী বেমাৰৰ কাৰণে হয়, কিছুমান বেলেগ পেটৰ অসুখৰ কাৰণে এডমিট হয়, তাৰে যিমান এডমিশ্যন তাৰে মোৰ দেন ওৱান থাৰ্ড শিশু শ্বাস প্ৰশ্বাসজনিত সমস্যাৰ কাৰণে এডমিট হৈছে। ভৰ্তি হোৱাখিনি গুৱাহাটীৰো আছে, গুৱাহাটী কামৰূপ ৰুৰেজৰো আছে, নলবাৰীৰো আছে, বৰপেটাৰো আছে। আৰু এটা ভাল কথা আছে যে যিখিনি পৰহি এডমিট হৈছে তাৰ ভিতৰত মই আজি ৰাতিপুৱা চাই আহিছোঁ 10টাতকৈ বেছি শিশুক আমি আজি ডিছচাৰ্জে দিম, মানে সিহঁতৰ ব্ৰংকিঅলাইটিছ আছে, ধৰক 2 ঘণ্টাৰ মূৰে মূৰে নেবুলাইজেশ্যন কৰাৰ পিছত সেইখিনি আমি আজি ডিছচাৰ্জ দিবৰ কাৰণে 10টাতকৈ বেছি শিশুক আমি ডিছচাৰ্জ দিবৰ কাৰণে ৰেডি হৈছোঁ আজি। হয়, সেইটোৱে আটাইতকৈ আচলতে ইম্পৰ্টেণ্ট, পৰিসংখ্যাতকৈ সেইটোৱে আটাইতকৈ ইম্পৰ্টেণ্ট কথা যে এক্সাম চলি আছে আমাৰ, বিশেষকৈ আজি যে মই ডিছচাৰ্জৰ কথা কৈছোঁ সেইটোৰ কাৰণেও বহুতক আমি অলপ ভালকৈ তৎক্ষণাত ট্ৰিটমেণ্ট কৰি কিনে ডিছচাৰ্জ দিব লাগে। বহুতৰ পৰীক্ষা চলি আছে, গতিকে পৰীক্ষাটো দিব যাবই লাগিব, গতিকে আনৰিজাল্ট বহুত ছিক হয়, পৰীক্ষা দিব যাব লাগিব। এইখিনিত আমি ক'ভিডৰ সময়ত যেনেকৈ মাস্ক পৰিধান কৰিছোঁ আৰু ক'ভিড এপ্ৰপ্ৰিয়েট বিহেভিয়াৰ আমি ফ'ল' কৰিছোঁ, যেনেকৈ ৰেছপিৰেটৰী হাইজিন, হেণ্ড ৱাশ্বিং, আৰু বিশেষকৈ মাস্কটো আমি ক'ভিডৰ সময়ত বাচ্চাবিলাককো আমি সেই স্কুলত পিন্ধাইছিলোঁ, কিন্তু আমি ক'ভিডটো অকণমান কমা বুলি ভাবি কিনে এইখিনি সকলোৱে কমাইছিলে। গতিকে মই সকলোকে আহ্বান জনাম, মাক দেউতাকক আৰু স্কুল গোয়িং ষ্টুডেণ্টবিলাকক বিশেষকৈ, যাতে যেতিয়ালৈকে পৰীক্ষা চলি থাকে শিশুবিলাকক স্কুলত গ'লে যে সদায় মাস্কটো পিন্ধি থাকে, আৰু বাকীখিনি যিখিনি আমাৰ ৰেছপিৰেটৰী হাইজিন, হেণ্ড ৱাশ্বিং, সুষম আহাৰ, যেনেকৈ এটা মই কওঁ ব্ৰংকিঅলাইটিছ, সেইটো সাধাৰণতে 6 মাহৰ পৰা 2 বছৰৰ বিষয়ে শিশুবিলাকৰ বেছিকৈ হৈছে। তো তাৰ কাৰণে আমাৰ ব্ৰেষ্ট ফিডিংটো প্ৰটেক্টিভ বুলি কয়, যিবিলাক শিশু গাখীৰ খোৱা শিশু সিহঁতৰ ব্ৰেষ্ট ফিডিংটো কণ্টিনিউ কৰে। আৰু এটা বস্তু হৈছে ভেকচিন, যিটো টীকাকৰণ, ক'ভিডৰ সময়ত আমাৰ কিছুমান টীকা, কিছুমান মাক দেউতাকে যিহেতু ক'ভিডৰ সময়ত ঘৰৰ পৰা ওলোৱা নাছিলে, কিছুমান টীকাকৰণ কৰা নাছিলে, আমি পিছত পাইছোঁ। আমি পৰ্যায়ক্ৰমে এইখিনি যিখিনি আহে আমি সদায় কৰিছোঁ, আৰু যিবিলাক মাক দেউতাকে ঘৰত আছে আৰু টীকাকৰণখিনি কমপ্লিট কৰা নাছিলে, সেইখিনি টীকাকৰণখিনি, ভেকচিনেশ্যনখিনি চৰকাৰী স্বাস্থ্যকেন্দ্ৰত বা GMCHত আহিখিনি কৰি যোৱাটো বাঞ্ছনীয়। আউটডোৰ গেমছটো যিমান পাৰি সিমান, এতিয়া যিমান পাৰি সিমান শিশুসকলক ঘৰত ৰাখিলে বেয়া নহয়, যদি আনৰিজ ধৰক বেলেগ ধৰণৰ ধৰক পৰীক্ষা আছে তো যাবই লাগিব, বাকী আউটডোৰ গেমটো অকণমান কম কৰাই ভাল। এইখিনি হয় ইজনৰ পৰা ইজনলৈকে স্প্ৰেড হয় এইটো বেমাৰটো, ৰেছপিৰেটৰী, যিহেতু ৰেছপিৰেটৰী ইনফেকশ্যন যিকোনো ইনফেকশ্যনৰ দৰে ইজনৰ পৰা সিজনলৈকে স্প্ৰেড হয়, গতিকে আনৰিজ আমাৰ হেৰি হয় মাস্ক পিন্ধি থাকিব লাগিব আৰু যিমান পাৰি সিমান ঘৰতে থকাটো বেয়া নহয়। হয়, প্ৰাথমিক লক্ষণ, এই বেমাৰবিলাকৰ প্ৰাথমিক লক্ষণ, প্ৰথম কথা লক্ষণ হিচাপে তিনিটা থাকে, জ্বৰ, কাহ আৰু চৰ্দি। আৰু এটা বস্তু আছে উশাহটো ঘন ঘন হোৱা, যেনেকৈ উশাহটো ঘন ঘন হোৱা, উশাহটো আমি ঘন ঘন 1 মিনিটত একচুৱেলি উশাহটো কাউণ্টো কৰিব পাৰোঁ, মানে পেটটো চাই কিনে আমি উশাহটো কাউণ্ট কৰিব পাৰোঁ 1 মিনিটত। যেতিয়া উশাহটো যদি এনেকুৱা 1 বছৰৰ ওপৰত শিশু যদি 40তকৈ বেছি থাকে, 40তকৈ ওপৰত থাকে, তেতিয়া এইটো উশাহটো ঘন ঘন হোৱা বুলি কয়। উশাহটো ঘন ঘন হ'লে বা উশাহ নিশাহত কষ্ট পাইছে তৎক্ষণাত হস্পিটেলত আহিবৰ কাৰণে সকলো মাক দেউতাককে মই আহ্বান জনাইছোঁ। আমাৰ পেডিয়াট্ৰিক্স ৱাৰ্ডত ইমাৰ্জেঞ্চি 24x7 খোলা থাকে, ছেকেণ্ড ফ্ল'ৰত আমাৰ জেনেৰেল ইমাৰ্জেঞ্চিও আছে, আৰু আমাৰ এনেকুৱা শিশুক ট্ৰিটমেণ্ট কৰিবৰ কাৰণে পৰ্যাপ্ত পৰিমাণে ICU বা আমাৰ ৰিকভাৰী ৱাৰ্ড আটাইখিনি আছে। এইখিনি বৃদ্ধি কৰাও হৈছে, ৰিচেণ্টলি বৃদ্ধি কৰিছিলে, তো সেইখিনি পৰ্যাপ্ত সুবিধা আছে। শিশু কেৱল মাক দেউতাকৰ দায়িত্ব হ'ল যে এনেকুৱা যদি লক্ষণ থাকে আমাৰ শিশু বিভাগত আনি যে আমি চাই কিনে ট্ৰিটমেণ্ট কৰিব পাৰিম। অলপ এই সময়ছোৱাত বৃদ্ধি হৈছে নিশ্চয়কৈ, আগতেও অলপ এইখিনি সময়ত যিহেতু আপোনাৰ ছিজনটো চেঞ্জ হয়, ছিজনেল ইনফ্লুয়েঞ্জা, এইখিনি সময়ত আগতেও বৃদ্ধি হয়, কিন্তু এইবাৰ অলপমান বৃদ্ধি হৈছে, এইটো হয়।